নহৰুৱা গোন্ধ হাতৰ পাহে আহি আছে ওই কি আচৰিত মোৰ নহৰুৱা হাতৰ গোন্ধ তালৈকে পাইছ তালৈকে পাইছো আছে ৰখাকচোন ৰ এইটো মোৰ দোকানত ৰাখিব চাহ দোকানৰ সদ্যহতে দিনত ৰাখ ৰাতি চেক বুজি থানাত থৈ আহিম কিন্তু মই লগত নাযাওঁ ঠেং কাটি দিম নগলে জুমুনি কৈছো ধৰ উঠা পৰি যাওক আজি কেৰাহীত মাংস উঠিছে মইনা কলিজা ব্ৰইলাৰ খাচী কথা এটাহে শিকাই দিছো খাচী মাংসটো যে পেচা কলাইস্কল কি এইটো বেমাৰটো যে কলেষ্ট্ৰল এইবিলাকৰ কাৰণে বহুত বেয়া মইনা কলিজা তুমি বেছি মাংস নাখাবা শুন মই বেছি নাখাও নহয় তোমাকো দিবা তোমাৰ যিমান বেমাৰ আছে চব মই লৈ ল'ম আইও দেহি আচ্ছা এতিয়া বাচন ক'ত আছে কোৱা বাচন কেলে একো এটা নকৰাকে তুমি মোক খাবলৈ দিছা মইনা কলিজা শুন তই মোক একো কাম কৰি সহায় কৰি দিব নালাগে মাত্ৰ আদা নহৰুকণ পিচি দিলেই হ'ল একোৱে কৰিব নালাগিছে আদা নহৰু পিচিলে হৈছে লৈ আহা যোৱা ৰ আজি খাচী হাঁহ দি আৰু মোৰ দাঁত কোন জিকে চাম কেটো বুলি ক'লা ল'ৰা কেতমন কলৈ যাওঁ মই মানে আপুনি কলে যাওঁ মই এফালৰ পৰা আহোঁগে আচ্ছা কলৈ যাওঁ মই দুঠাইৰ পৰা আহোঁ দুঠাই ক'ত আপুনি কেনি যায় মই মানে এফালে যাওঁ নিজৰ বুলি আচ্ছা মই আকৌ দুফালে যাওঁ কি দুফালে মানে আপুনি যদি এঠাই মই দুঠাই আপুনি যদি এফালে মই আকৌ দুফালে এই চবক কথা সোধে নেকি এতিয়া যাওঁ কিহৰ মিনিয়া মুখতে যাওঁ কথাটো সঁচা নে মিছা বাৰু এয়ালক মাংস মছলা ই পিছিলো গোটেই দেখো গোটা হৈ থাকিল ভৰি দিহে পিছিছো যিমানকণ মিহি হৈছে আৰু কি ভৰিৰে পিছিছ মানে আজি মছলা মই ভৰি গেৱা দিহে মাৰিছো তোৰ ভৰি গেওৰাৰে পিছা মছলা আমি খাব ময়ো খাম ভণ্টি এইফালা আহা কিয় চিঞৰি আছনো চিঞৰিছে মানে ই এইবিলাক মছলা ভৰি গেওৰাৰে খচিছে তাকো আমি খাম বোলে কি একদম মোৰ ওপৰলে নুতুলিবি একেবাৰে কুবাই নহয় মৰিয়া হাড় দি হুঁডা ভাঙি দিম একদম মৰম কৰোতে কৰোতে চল পাইছ তোতকে সৰু ল'ৰা ছোৱালী এটাইও জানে মছলা হাতেৰে পিছে নে ভৰিয়ে পিছে একেবাৰে তোৰ সৰু ল'ৰা হৈ থকা নাই দিয়া তোৰ লগৰ ল'ৰা এতিয়া বিয়া পাতি ঘৈণীয়েকক লগত লৈ ঘূৰি আছে আপোনাৰ যে লগৰ ল'ৰাই বিয়া পাতি তাৰ পিতেকেও বিয়া পাতিছে এতিয়া বাপেকৰ লগৰ লৈ ঘূৰি ফুৰিছে আপুনি কি কৰি আছে মছলা অকণ পিছোতে ইমান গালি পৰিছে তোক মছলা ভৰিৰে পিচিবলৈ কোনে কৈছিলে দেখিছো কাৰণে পিছিছো ক'ত দেখিলি এই যে সৰু বিশ্বু ফেক্টৰী বিলাক যে কিছুমানতো আদা ময়দা গেৱা দিয়ে মাৰি খুৱাইছে সেইবিলাকতো চাহত তিয়াই খাইছ কথা কবলৈ আহিছ এইখন মোৰ পাকঘৰ তোৰ সেই বিস্কুট ফেক্টৰী নহয় তোক মই চাই আছো মই আহি আছো এতিয়া পাইছ মছলাটো আদা নহৰুকণ পাইছো জালুক জীয়াখন পালে হৈ যায় আৰু কথা কয় কোনে